যেনে এতিয়া তিনি নম্বৰ এজন স্থান লৈছে সেইজন হৈছে ৰেকী ব্ৰহ্মাণ্ড শইকীয়াৰ পিছত আৰু আমাৰ ভাস্কৰ পিছত আদি্য আধিত্য বহুত নিদিনা ওলাইছে কিন্তু ৰেগিত যিজন ৰেগিত থিয় শইকীয়া এইজন ছাত্ৰ এটা আমাৰ ছাত্ৰই এতিয়া দেখোন তাত মানৰ ওপৰত দেখিছো তাৰমানে লাহে লাহে সময় যেনেকে পাতৰিছে বয়স যেনেকে বাঢ়ি গৈছে আমিও চাগে আইতা ল'বলৈ গৈয়ে আছো নহয়নে কাৰণ কেলে সেইফালে অংকৰ কৰিলো কিন্তু যিয়ে নহওঁ এই যে আচল মানুহৰ মাজত এই থকা দিনকেইটা আজি যেনেকে আনন্দ যেনেকে মনত এটা অশান্তি লৈছো ঈশ্বৰে সভা তিনিকিনে যাতে এনেধৰণে আমাক আগক ধৰ্মৰ ছাত্ৰ ছাত্ৰী সকলোতে তোমালোকক এনেকে সুস্থ ৰাখক তোমালোকৰ আত্মসকল বাস্তৱ ৰূপায়িত কৰক লগতে অকনমান সুযোগ পাই কাটি লৈছো স্পীকাৰটো এই তিনিজন ছাত্ৰ মোৰ তথা আমাৰ অসমীয়া বিভাগৰ সমৰিক ধন্যবাদ জনাইছো আজিৰ সভাত উপস্থিত থকাৰ কাৰণে লগতে আমাৰ ভাস্কৰ তেওঁ এতিয়া ভাস্কৰ সকলোৱে ভালকে আগৰ চাওক আগত কথা তোমালোকৰ আগত থিয় হৈ ভালকে কথা কবলৈ আজিও মানুহক মনলৈ গোটাব পৰা নাই কিন্তু হলেও যথেষ্ট আহিছে এইটি পাৰ্চেণ্ট আহি গৈছে আশা কৰিছো ইয়াৰ পিছৰ পৰা

তেওঁলোকে কাটি আছে আজি তোমালোকৰ আগত গতিকে এইকেইজন ছাত্ৰৰ কথা আৰু যিকেইজন আহিবলগীয়া কৈছিলে দিনৰ কাৰণত আহিব পৰা নাই কিন্তু মেছেজ দি আছিলে বাইদেউ চেষ্টা কৰি যাব কাৰণে কি কাৰণে কিবা এটা তোমালোকৰ লগতে অনুষ্ঠানে তোমালোকৰ প্ৰতিও আছে কিছু দায়বদ্ধতা আৰু কিছু মৰম সেইখিনিকে লৈ পেলাই সিহঁতি ধপলিয়ে আহিছে ভাস্কৰ কৈছে আজি কি এৰি থৈ আহিছে বিশ্ববিদ্যালয় তোমালোকক কলে ভাস্কৰ নিজৰ জানো এইজন আমাৰ ছাত্র বৰ্তমান তেও মাছাৰি কি কৰি কৰি আছে আৰু আমাৰ বিভাগৰে ডক্টৰ বিনু শর্মা স্যার আছে তাৰ পিছত ৰেডিতে বৰ্তমান নিজে এখন কৰ্মচাৰী বাছি লৈছে আৰু তাত তেও নিচা আগুৱাই গৈছে আশা কৰো ভগৱানে তেও আগুৱাই নি নিজৰ ৰক্ষাস্থান উপনীত কৰা লগতে আদিত্য আদিত্য ছাত্র অৱস্থাত খুব চেষ্টা কৰিছিল কেনেকৈ বিশ্ববিদ্যালয় পঢ়া শুনা কৰিব পাৰোঁ আৰু সেই আদিত্যই নিজৰ একান্ত নিষ্ঠা নিজৰ একাগ্ৰতা তাৰ ফলত আজি বিশ্ববিদ্যালয় তেওঁৰ এজন বৰ্তমান ছাত্ৰ গতিকে তোমালোকৰ আগত দাঙি ধৰিলে সেই অভিজ্ঞতাখিনিক লৈ মই ভাবোঁ যিবোৰ লক্ষ্য বান্ধি আহিছা সেইখিনি বাস্তৱৰ ৰূপায়িত কৰাৰ কাৰণে তোমালোকে চেষ্টা কৰা আৰু কিবা যদি বনাই কওঁ যোনবাকে আমিতো সদায় আছিলেই তোমালোকৰ আগত কিন্তু আজি ভাস্কৰদে তোমালোকক এটা নতুন এটা তোমালোকক বাতৰি দিছে বা সেইটো হৈছে কি তেওঁলোক তেওঁলোকে যিসকল প্ৰাক্তন তালে তাত গৈ পেলাই তেওঁলোকে বিশ্ববিদ্যালয়ত অসমীয়া কিবা এটা আমত্তি কৰিছে বা তেওঁলোকে পাছ কৰিছে তেওঁলোকৰ মাজত এটা গোট কিবা এটা কৰিব যদি তোমালোকক যাৰ যাৰ ইচ্ছা তেওঁলোকক তাত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনাব গতিকে